যিটো মানুহৰ বৰ্তমান ডায়েবেটিছ ৰোগটো বাঢ়িছে শৰীৰত আৰু এটা হৃদৰোগ বাঢ়িছে সকলোৱে জানো, এই দুটা ৰোগ প্ৰতিৰোধত মিলেটো সহায়ক হ'ব পাৰে। সেইকাৰণে ইয়াত যিটো মানে চুগাৰ লেভেলটো বহুত কণ্ট্ৰলত থাকে, ইয়াৰ মানে ডায়েবেটিছটো নিয়ন্ত্ৰণ হৈ থাকিব। নমস্কাৰ বন্ধুসকল, মই ৰাজেশ গগৈ পুনৰ স্বাগতম জনাইছো আজি এটা নতুন ভিডিঅ'লৈ। আৰু আজি আছো মই বৰ্তমান দেখিছে এইটো সৰু ল'ৰা ছোৱালী যদি ঘৰত আছে তেনে চেৰেলেক্স খুৱায়, চেৰেলেক্সত যে এটা এনেকে দুডোখ এনেকে থাকে নাই, এনেকে যে পৰি থাকে সেই বস্তুটো মানে ইয়াক ফক্সটেল মিলেট বুলি কোৱা হয়, অৰ্থাৎ অসমীয়াত যিটো আমাক কণী ধান বুলি কয়, অসমীয়াত ইয়াৰ নাম হৈছে কণী ধান। ফক্সটেল মানে হৈছে আপোনাৰ হেৰি আকৌ এইটো শিয়ালৰ নেগুৰ, তো দেখিবলৈ শিয়ালৰ নেগুৰডাল নিচিনা হয় নাই, নুম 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 নুম, আৰু ভিতৰত গুটি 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 আছে মানে সেইখিনি কণী ধানখিনি। তো আজি আছো মই ডিব্ৰুগড় জিলাৰ আমাৰ শৰাইঘাট দলঙৰ ওচৰত, যিটো চৰাইহাবি পাচালি বুলি কয়, তাৰ কাষতে যিখন গাঁও আছে নভৰালি গাঁও, ইয়াত প্ৰায় 150 বিঘাৰ মিলেটৰ খেতি কৰিছে যিটো কণী ধানৰ। তো তাৰ বিষয়ে জানিম, সবিশেষ জানিম। আমাৰ লগত অ'ম এন জি অ'ৰ সম্পাদক সঞ্জীৱ দা আছে লগত, সেইপিনে সঞ্জীৱ দা নমস্কাৰ জনাইছো আৰু স্বাগতম জনাইছো মোৰ চেনেললৈ। আৰু লগত দুজনকৈ আমাৰ খেতিয়ক আছে যি মিলেটৰ খেতি কৰিছে, অৰ্থাৎ কণী ধানৰ খেতি। তো সঞ্জীৱ দা কওকচোন, কেনেকে কি আপোনালোকৰ সংস্থাৰ বিষয়ে তথা কেনেকে চৰকাৰে কি দিছে? হয় হয়, এই মিলেটৰ প্ৰজেক্টটো চৰকাৰে মানে বৰ্তমান 2023 চনটো ইণ্টাৰনেশ্যনেল মিলেট ইয়েৰ চলি আছে ইণ্ডিয়াত, আৰু এইটো উদযাপনৰ উদ্দেশ্য হৈছে কি, যাতে যিটো লুপ্তপ্ৰায় আমাৰ এটা শস্য কণী ধান, কণী ধানটো যাতে খেতি কৰিবলৈ মানুহক পুনৰ উৎসাহিত কৰিব পাৰি, তাৰ কাৰণে বিভিন্ন প্ৰজেক্ট লৈছে। আৰু এইটো হৈছে নাবাৰ্ডৰ যিটো চৰকাৰী সংস্থা আছে, এই নাবাৰ্ডৰ যোগেদি এই প্ৰজেক্টটো মানে ইমপ্লিমেণ্ট কৰা হৈছে অসমত, আৰু আমি ডিব্ৰুগড় জিলাৰ কাৰণে এই প্ৰজেক্টটো ইমপ্লিমেণ্ট কৰি আছো নতুন ভৰালি বেগত। আৰু ইয়াত আমাৰ খেতিয়কসকলক বীজ সাৰ আদি দিয়াৰ উপৰিও তেওঁলোকক মানে ইয়াত এটা সৰু ইণ্ডাষ্ট্ৰি এটা দিয়া হ'ব। তো এই খেতিটো আমাৰ আগতে ধৰি লওক আজু ককাৰ দিনত কৰিছিলে বোলে অসমত, পূৰা হৈছিলে আজু ককাৰ দিনত। তো তাৰ পাছত তেওঁলোকে কৰোঁতে কৰোঁতে বাদ দিলে, পাছলৈ কৰিবলৈ এৰি দিলে, কিন্তু আজি বহু বছৰ পিছত চৰকাৰে আকৌ মানে খেতিয়কসকলক উৎসাহ জনাইছে মিলেট খেতি কৰিবলৈ। আৰু মিলেটৰ খেতি কৰিও মানে বহুতখিনি আপোনালোকে লাভাম্বিত হ'ব পাৰে, যিহেতু আমি ধান আমি মৰণা মাৰোঁ। হয়, তো এইটো যিটো সৰু ৰূপত আছে ইয়াৰ মৰণাটো কেনেকৈ মৰা হ'ব? এইটো গৰু দ্বাৰা মাৰিলেতো গুৰি হৈ যাব, নহয় পৰা যাব, এইটো যেনেকে আমি নৰ্মেল ধান এটা আমি যেনেকে মৰণা মাৰোঁ ইয়াতো তেনেকেই পৰা যাব। আজি যিহেতু গৰু আজিকালি বহুত গৰু কম মানুহে ইউজ কৰে, সেইকাৰণে এওঁলোকক মানে যিটো আমি কফুটা বুলি কওঁ পাৱাৰ টিলাৰ, যে পাৱাৰ টিলাৰ যোগেদি এইটো মৰণা মাৰি আছে, পাৱাৰ টিলাৰ মাৰা হয়, হয় মাৰি আছে। আৰু এইটো মানে এতিয়া ধৰি লওক খেতি কৰিলে তেওঁলোকে, তো এইটো মানে ইয়াৰ যিটো মানে উৎপাদনটো হ'ব, এইটো কি বজাৰত মানে মুকলিকে বিকিব পাৰি নে কেনেকে কি হয়? নহয়, এতিয়া আমাৰ ইমানো বেছি সজাগতা হোৱা নাই যে আমি মুকলিকে বিক্ৰী কৰিব পাৰিম। এইটো আমি কি কৰিব লাগিব, বৰ্তমান মিলেটক লৈ কিছুমান ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি আৰম্ভ হৈছে অসমত, কেইবাজনো এণ্টাৰপ্ৰেনাৰ আৰম্ভ কৰিছে, আমি তেওঁলোকলৈ চাপ্লাই কৰিম। তেওঁলোকে কিছুমান নিউট্ৰিচিয়াছ প্ৰডাক্ট বনাইছে যিবোৰ অলৰেডি হেলথ কনচিয়াছ যিসকল গ্ৰাহক বৰ্তমান, তেওঁলোকেহে বৰ্তমান বস্তুটো আদৰি লৈছে, কাৰণ লাহে লাহে বাকীসকলৰ মাজলৈ প্ৰচাৰ হ'ব, তেতিয়া আমি ইয়াৰ খেতিয়কে ভাল দাম পাব আৰু তেতিয়া বেছি খেতিয়কে খেতিটো কৰিবলৈ উৎসাহ পাব। তো এইটো কি জলপান নিচিনা খাব পাৰি নেকি? ইয়াৰ জলপান বুলিয়ে নহয় গৈ থাকোঁ, হয় হয় হয়, তাৰমানে কি যে আমাৰ চাউল আৰু আটাৰ পৰা যিমানবোৰ বস্তুৱে বনাব পাৰি, হয় প্ৰায় অধিকাংশ বস্তুৱে মিলেটৰ পৰা উৎপাদন কৰিব পাৰি। হয় কিয়ে ন, যিটো সৰু ল'ৰা ছোৱালী আজি চেৰেলেক্সত মিলেটে থাকে, যিহেতু মিলেটটো মানে ইজিলি ডাইজেষ্ট, খুব মানে আৰামছে আপোনাৰ হজম হয় বুলি শুনিছো, হয়, আৰু ইয়াত বোলে ফাইবাৰৰ পৰিমাণ ভাল, হয়, আৰু যিহেতু ইয়াত কাৰ্বহাইড্ৰেট বহুত কম বুলি, কাৰ্বছ কম আছে শুনিছো, আপুনি কওকচোন ইয়াত চাওক, ইয়াত বহুতখিনি গুণ আছে মিলেটৰ। মিলেটৰ একচুৱেলি মেইনলি মিলেটটো উৎসাহ খেতি কৰিবলৈ মানে খাবলৈ উৎসাহ দিছে দুটা কাৰণত, এটা আছে যিটো মানুহৰ বৰ্তমান ডায়েবেটিছ ৰোগটো বাঢ়িছে শৰীৰত, আৰু এটা হৃদৰোগ বাঢ়িছে সকলোৱে জানো, এই দুটা ৰোগ প্ৰতিৰোধত মিলেটো সহায়ক হ'ব পাৰে। এতিয়া মই কাৰণটো কৰিছো, আমাৰ যিকোনো খোৱা বস্তুত গ্লাইচেমিক ইণ্ডেক্স বুলি এটা হিচাপ থাকে, আৰু ইয়াৰ মানে ধানৰ যিটো চাউল আৰু যিটো আটা তাৰ গ্লাইচেমিক ইণ্ডেক্সটো এৰাউণ্ড 75ৰ আশে পাশে, কিন্তু মিলেটৰ গ্লাইচেমিক ইণ্ডেক্সটো এৰাউণ্ড 52, বহুতখিনি কম গ্লাইচেমিক, সেইকাৰণে ইয়াত যিটো মানে চুগাৰ লেভেলটো বহুত কণ্ট্ৰলত থাকে, ইয়াৰ মানে ডায়েবেটিছটো নিয়ন্ত্ৰণ হৈ থাকিব। আৰু দ্বিতীয়তে যিটো হৃদৰোগ বাঢ়িছে, হৃদৰোগ বাঢ়াৰ এটা অন্যতম কাৰণ হৈছে কি, আমাৰ আজিকালি যিটো মানে ধৰি লওক আটা ময়দা যেতিয়া বস্তুবোৰ বেছিকৈ খোৱা হৈছে, হয়নে, সেই বস্তুবোৰত মানে কি হয় আপোনাৰ গ্লুটন বুলি এটা পদাৰ্থ থাকে, গ্লুটন, এতিয়া গ্লুটন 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 য'ত বেছি থাকে কি হয় মানে মানুহৰ এই হৃদৰোগটো বাঢ়ে। ইয়াত মানে মিলেটত গ্লুটন একেবাৰে ফ্ৰী, গ্লুটন ফ্ৰী কাৰণে এইটো আপোনাৰ যিটো হৃদৰোগ প্ৰতিৰোধত সহায়ক। তো মূলত এই দুটা কাৰণতে এই দুটা ৰোগ প্ৰতিৰোধক টাৰ্গেট কৰি মিলেট খেতি খাবলৈ মানে মিলেট খাবলৈ উৎসাহ কৰা আছে। আৰু যেতিয়া কথাটো লাহে লাহে প্ৰচাৰ হ'ব, প্ৰায় বহুত ৰাইজে এতিয়া স্বাস্থ্য সচেতন ইনো বাঢ়িছে আজিকালি মানুহৰ মাজত, তেতিয়া খেতিয়কে এই খেতিটো কৰিবলৈ বেছি উৎসাহ পাব। তো এই খেতিয়কটো কৰাৰ মানে আপোনাৰ চিজন কোনটো হয় মেইন? এতিয়া আমাৰ অসমত যিটো মিলেট আমি বৰ্তমান কৰি আছো এইটো ফক্সটেল মিলেট বুলি কয়, ফক্সটেল
কণিধানটো কোনোবাই যদি কৰিব বিচাৰে নতুনকৈ তেওঁলোকক কওঁ যে এইটো আচলতে জানুৱাৰী 15 তাৰিখৰ আগত বীজ সিঁচিব পাৰিব লাগে। কাৰণ কি হয়, এইটো 90ৰ পৰা 120 দিনীয়া খেতি। এতিয়া যদি জানুৱাৰী 15 তাৰিখ আগত কৰে এতিয়া এটলিষ্ট বহাগৰ ভিতৰত মানে ধৰি লওক এপ্ৰিল মাহৰ ভিতৰত মানুহে দাব পাৰিব। এতিয়া ধৰি লওক বৰষুণ বিশেষ নাথাকে আৰু ৰ'দো নাথাকে, তেতিয়া দাবলৈ সুবিধা হ'ব মানে। কিন্তু অলপ দেৰিকৈ কৰিলে অলপ দাবলৈ দিগদাৰ হয়। তো সেইখিনি মানে প্ৰধান সময় ন? হয়, জলপানে খুৱাই নে পিঠাই খুৱাই, তো মিলেটৰ পৰা খাই দেখাম। আৰু মিলেটৰ নো কেনেকে আপোনাৰ মৰণা মাৰিছে, তো তাকে অকমান দেখাম। মোৰ নম্বৰটো আছে 9957171668। তো বন্ধুসকল, এই নাম্বাৰটোত ফোন কৰি সঞ্জীৱ দাৰ লগত পোনে পোনে কথা পাতি আপোনালোকে মিলেটৰ বিষয়ে জানিব পাৰিব, তথা মিলেটৰ কেনেকে ক'ত কি বীজ পায় বা কেনেকে খেতি কৰে বা টেকনিকেল যিখিনি কথা থাকে, নহয় জানো? হয়, টেকনিকেল কথা থাকে নে নাথাকে? থাকে, ছেকশ্যনত বহুতখিনি জানিবলগীয়া থাকে। তো সেইখিনি কথা যদি জানিব পাৰে তেওঁৰ পৰা, তো আহক এতিয়া মৰণা মাৰিবলৈ যাওঁ আৰু কিবা এটা খাওঁগৈ। এয়া দেখিছে মিলেটৰ মৰণা মাৰিছে, এইপিনে ভৰিয়ে মৰণা মাৰি আছে, কিন্তু এইপিনে ট্ৰেলাৰখন বেয়া হ'ল নেকি? নাই হোৱা ন, লাগি ধৰিলে। তো একে ধানৰ মৰণা যেনেকৈ মাৰে মিলেটৰ একে ছেম পদ্ধতিয়ে হয়, এখন পাৱাৰ টিলাৰ লৈ পিনি ঘূৰাই ঘূৰাই মাৰে। কিন্তু ইয়াত মই এটা বস্তু দেখিলোঁ যে মিলেট বহুত বেছি সৰহকৈ পৰিমাণে ৰাখিছে, বহুত ওখ হৈ আছে, প্ৰায় 1.5-2 ফুট ওখকৈ মাৰিছে। আৰু ঠিক তেনেকৈ মৰণা মৰাৰ পাছত এনেদৰে মিলেটখিনি ওলাই আহে আৰু ইয়াৰ পাছত মিলত যাব, নহয় জানো? গাঁৱৰ ৰাইজ আছে অকণমান। আপোনালোকে কেনেকুৱা পাইছে মিলেটৰ খেতি কৰি? ধান কটাৰ নিচিনাই লাগে নে? ভাল লাগে ন? তো এইফালে দেখিছে আপোনালোকে ৱেলকাম মডেল মিলেট প্ৰজেক্ট ডিষ্ট্ৰিক্ট ডিব্ৰুগড়, আজি নভৰালী গাঁৱত আছোঁ। আৰু কি বুলি কয়, অহা বছৰ কৰিবনে আকৌ মিলেটৰ খেতি? লাভম্বিত হোৱাৰ নিচিনা লাগিছেনে আপোনালোকক কৰি? হয় নেকি? মোৰতো দেখি বৰ খাটনি যেন লাগিছে কামটো, অলপ খাটনি আছে ন, কিন্তু তেনেকৈ ঠিক লাভো আছে। তো বন্ধুসকল, আজি হৈছে মিলেটৰ ন খোৱা। তো এয়া পায়স বনাইছে মিলেটৰ পৰা, গোটেই গাঁৱৰ ৰাইজ আছে আৰু সকলোৱে মিলি এতিয়া আমি ন খাইছোঁ। তো খাই চাওঁ, প্ৰথম চামুচ জিন্দাগীত খোৱা নাই, আজি ফাৰ্ষ্ট টাইম খাইছোঁ মিলাত, কেনেকুৱা হয় ন? কৃষ্ণ মইতো ভাল পালোঁ খাই, বিৰাট ধুনীয়া খাবলৈ। আৰু অলপ কিবা হালকা বেলেগ এটা ফ্লেভাৰ এটা আছে, অলপ বেলেগ গোন্ধ এটা আছে কিবা এটা, মইতো মজা পাইছোঁ খাই। বৰি এইটো সৰু ল'ৰা ছোৱালী চেলেছ নিকিনিলেও হৈ যাব মানে, সোৱাদো হয় বহুত। আৰু আপুনি ধুনীয়া বনাইছে, মানে চেৰেলেক্স কিনিব দৰকাৰ নাই, এতিয়া মিলেট কিনিলে হৈ যাব। খাই আছো, মিঠা কথা কৈছো। এয়াই আছিলে আজি মিলেটৰ ওপৰত ভিডিঅ'। তো বাইদেউ বনাইছিলে, বহুত ধুনীয়া বনাইছে আপুনি। আৰু আপোনালোকেও ভিডিঅ' যদি চাই ভাল পালে তেন্তে পেজখন লাইক কৰিব। এনেকুৱা ধৰণৰ বিভিন্ন নতুন ছাবজেক্টৰ ওপৰত আকৌ আহিম নতুন এটা ভিডিঅ' লৈ। তো তেতিয়ালৈ টাটা বাই বাই। আৰু যদি খেতি কৰিব বিচাৰিছে ক'লোৱে নহয়, ওপৰত নাম্বাৰ দিছোঁ, কণ্টেক্ট কৰি সুধি ল'ব পাৰে। বিৰাট টেষ্টি, মানে আল্টিমেট টেষ্টি। সৰু ল'ৰা ছোৱালীৰ কাৰণে চেৰেলেক্স কিনিব দৰকাৰ নাই, মিলেট কিনক।